পিয়াজ সুরাত নামিছে এজন আরক্ষী পিয়াজ সুর করে ধুবুরি আরক্ষীর নাক কাটিলে এজন আরক্ষী জোয়ারে সিসি ক্যামেরা ধরা পড়েল খাকি পোশাকধারীর এই সুরেকান্দ রখাই থা ট্রাকর পরা মোনায় মোনায় পিয়াজ সুর করলে এই জোয়ানজনে নিশা গুদামর বাহিরত রখাই থা ট্রাকত সংঘটিত করলে এই সুরেকান্দ দৃশ্য দেখাম আমার হাতে দৃশ্য আছে এয়া অন্য কোনো রাজ্যর কথা আমি দেখুৱা নাই দৃশ্য দেখুৱা নাই এয়া এইখন অসমৰে এক লাজ লগা ঘটনা এই দৃশ্য আপোনালোকে স্ক্রিনত প্ৰত্যক্ষ কৰিছে এয়া হৈছে ধুবুৰীৰ দৃশ্য এয়া সিসিটিভি ফুটেজ আমি দেখুৱাইছো এয়া ট্ৰাকখনত এজন আৰক্ষী উঠিছে চাওক সিসিটিভি ফুটেজ আমি দেখুৱাই আছো এয়া অন্য ৰাজ্যৰ দৃশ্য বুলি ভুল নকৰিব এয়া ধুবুৰীৰ দৃশ্য এইখন অসমৰ এনে লাজ লগা ঘটনা চাওক হাতর মুঠিত লৈ যোৱা বগা মোনাটো এইবাৰ হাতত লব নোৱাৰা হৈছে ভিৰত ওজন হৈ গৈছে কাৰণ পিয়াজ ভৰ্তি কৰি লৈ আহিছে এই মোনাখনত চাওক কেনে ধৰণে সোমাই গৈছে এই ট্ৰাকখনত আচলতে পিয়াজ ভৰ্তি হৈ আছে আৰু এই আপোনালোকে ইতিমধ্যে চাটাৰ বন্ধ কেইটামান ঘৰ দেখিছে সেয়া হৈছে পিয়াজৰ গুদাম পিয়াজৰ গুদামৰ বাহিৰত এই ট্ৰাকখনত পিয়াজ ভৰ্তি কৰি ৰখোৱা হৈছিল আৰু সেই ৰখাই থোৱা ট্ৰাকখনত আৰক্ষী এজন সোমাই গৈছে কিছু সময়ৰ পিছতে ট্ৰাকৰ পৰা ওলাই আহিব এয়া আপোনালোকে দেখিছে এখন বগা মোনা হাতত লৈ ওলাই আহিছে আৰু মোনাটো ভৰ্তি প্ৰথমে পকেটৰ পৰা মোনাটো উলিয়াই সোমাই গৈছিল কিন্তু ট্ৰাকৰ পৰা ওলাই আহি ভৰ্তি মোনা লৈ আহিছে হাতত চাওক পিয়াজ চোৰ আৰক্ষী আৰক্ষীয়ে যদি চুৰিকাণ্ডত নামে তেনেহ'লে সাধাৰণ জনতাই কি কৰিব কিহৰ বাবে এনে কাণ্ড সংঘটিত কৰিছে এইজন আৰক্ষী জোৱানে পিয়াজৰ অত্যধিক মূল্য বৃদ্ধিয়ে আৰক্ষীক এনে ধৰণৰ কাণ্ড কৰিবলৈ বাধ্য কৰাইছে নেকি এনে ধৰণৰ বহু প্ৰশ্ন উত্থাপন হৈছে বৰ্তমান সময়ত আৰক্ষীয়ে যদি চুৰ কৰে চুৰে কি কৰিব মন্তব্য আছে আমাৰ হাতত সেই মন্তব্য আগবঢ়াইছো पब्लिक चोरी करता करता आजकल देख रहा हूँ कि ये तो पुलिस ही चोरी कर रहा है तो जिससे हम लोग सेफ्टी ये करते हैं जिस जो हमारा सेफ्टी करता है पुलिस वाला अगर सेफ्टी नहीं देगा तो किसको तो पुलिस वाला अगर मतलब पब्लिक ही चोरी करता है जो भी चोर रात को चोरी करता है अभी देख रहा हूँ नया है कि पुलिस ही चोरी कर रहा है এই আৰক্ষী জোৱানজনৰ বিৰুদ্ধে আচলতে কেনে ধৰণৰ শাস্তি হ'ব বা আৰক্ষী কেনে ধৰণৰ ব্যৱস্থা ল'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু আমি দেখুৱাই আছো পুৱতি নিশাৰ ভাগত দৃশ্য এটা পিয়াজৰ গুদামৰ বাহিৰত কিদৰে ৰখাই থোৱা এখন পিয়াজ ভৰ্তি ট্ৰাকৰ পৰা পুৱতি নিশা প্ৰায় 3 বজাত এনেধৰণে এজন আৰক্ষীয়ে পিয়াজ চুৰ কৰি লৈ গৈছে